কিমান পালো কিমান হিজুৱালো, বেদনা কেৱল থমকি ৰ'ল। ৰাতি 9টা বাজিলে, ইটো চেপা আহি পোৱা নাই। ক'ত বা আছে সি গিতে, আই বুধে পিতে তই চিন্তা নকৰবি। চিন্তে নাকি বৌ, সি মদ মাহা খাই ঘূৰি ঘূৰি ফুৰব। অহাই অহাই, মই অলপ ফফলা মাজৰ তাপা আহিছোঁ বাপৈ। মই আহো অলপ ফফলা মাজৰ তাপা, সি আহিলে তাতে ফাট বাৰা আছে, খাবা দিবি চেপা। ঘৰত আছ তই? কি কৈছে হবাৰ কি হে? দাদা আজি অকণমানহে খাইছো, এটা ফুল এটা হাফ আৰু অকণমান ৰৈ গৈছে এটা। বুঢ়াক নকবি কিন্তু হা ভাইটি, তই এইসোপা খাবলৈ বাদ দি, ইমান ৰাতিলৈ বাহিৰত থকাটো ভাল নহয়। দাদা তই আজি ইমান ৰাতিলৈ খোৱা নাই যে কিয়? আজিকালি মোৰ টোপনি নেযায় ভাইটি। কাৰণে এই ৰাতি 9টা চাৰে 9টা বাজিল, ইটো সি আহা নাই। ক'ত ঘূৰি আছে জানো, ইটো সি আহা নাই। আজিকালি চলি কি জানা, দিনকাল বয়া এই গধূলাতে বা কিবা হেৰি কৰোঁতে এনেকৈ চাবি ক'ৰবাত কেৰম চেৰম খেলবও পাৰে শুনছা। এই মোৰ বেমাৰ, ই আগে ভাগে চলি বয়া আছিল। এই কাকে তুমি বেচাই দিনটো ঘৰত কাম কৰব বন্ধ কৰব, এই ফুচকা তুই চেপা তুই এখন কামো নকৰ নালে। অ মা ধুলস্বৰী, এই লগেন খুৰা আছে একাপ চাহ লৈ আমাৰ। দেউতাক মাৰি দি বিন্দাচ টোপনি যাব কেৰবা। তই জানাই মই বেয়া বস্তুবোৰ নাখাওঁ বুলি, আৰু তই তাৰ গীতো মোক কৈছা, আৰু তয়ো ডাঙৰ হৈ আহিছা, এইবোৰ বাদ দি আৰু খাবলৈ। চা ভাইটি, তই এইবোৰ বাদ দি, আজি তোৰ চিন্তাত মায়ো আমাৰ মাজৰ পৰা গুচি গ'ল, ইতাইও বুঢ়া হৈ আহিল। তই যদি এনেকৈ মদ খোপা খাই অ, এই বুঢ়া বয়সত পিতৃৰ মনত কিমান কষ্ট পাব তই এবাৰ ভাবি চাইছনে? এইকাৰণে তোক কৈছোঁ ভাইটি, তই বেয়া বস্তুবোৰ আজিৰ পৰাই বাদ দি। দাদা হ'ব, আজিৰ পৰা মই এইবোৰ বেয়া বস্তু তোক কথা দিলোঁ কেতিয়াও নহয়। হ'ব ভাইটি, তই এইবোৰ খাওঁ বাদ দি, আজিৰ পৰাই মই পিতৃক নকওঁ দে তোৰ এইবোৰ কথা। ভাইটি, মই ইমান ৰাতিখনলৈ এটা কবিতা লিখিছিলোঁ, তই অহা মাহ পাই মই তোক দুজন খুলি দিবলৈ গ'লোঁ। মোকো শুনো অলপ দাদা, কি কবিতা লিখিছা?
আজি মই লিখা কবিতাটোৰ নাম হ'ল শিৰোনামা বেদনা। দেতে এবাৰ পঢ়িবি। দেখোনতে তুমি আঁতৰি যোৱা আজি বহুদিন হ'ল, কিমান পালোঁ কিমান হেৰুৱালোঁ, বেদনা কিবল থমকি ৰ'ল। ক'ত আছা তুমি, কেনেকৈ আছা তুমি, আজিও ৰৈ আছোঁ তুমি আহিবা বুলি। বহুত ক'ব লগা আছে হৃদয় বুলি, ইমান যে বিচাৰিছিলোঁ তোমাক, উলিয়া বলিয়া হৈ পোৱা নাই তোমাৰ বাতৰি। দাদা তই এতিয়া কোনোবা পাহৰিব পৰা নাই নেকি? চা ভাইটি, কিছুমান বস্তু পাহৰিব খুজিও পাহৰিব নোৱাৰোঁ। তোৰ জীৱনৰ দুখ বেদনাবোৰ কবিতা আকাৰেৰে তোৰ আগত প্ৰকাশ কৰিছোঁ ভাইটি। ভাইটি তোৰ ভাতকেইটা পাকঘৰতে বনাই আছে, তই খাই শুবই যা। নাই দাদা মই খাই আহিছোঁ। মোৰো বৰ টেনচন, কিবা এটা কৰি যদি দিবা পাৰোঁ মোৰ আপিটো, মোৰো আৰু অন্তৰ উপায় এখনি দুখ গুচি যাব আৰু। মোৰ সেইটোৱে আৰু, বেলেগ মোৰ ল'ৰা ছোৱালী নাই, এটাই ছোৱালী, এইটো যদি মই কিবা এটা দিব পাৰোঁ আৰু টেনচনেই নাই। মোৰো আৰু বৰ বেয়া লগা হৈছে আৰু ঘৰত থাকি। মই আহোঁ দিয়া, ৰাতি হ'ল বহুত। দে থাক ওলাবা যা। ৰাতি হ'ল।